open, I feel the waves cut through me, hypnotized by the sounds. Hello everyone, মই মিতালী ৰাণীয়ে সকলোকে আমাৰ কিটচেন আমাৰ ব্লগছলৈ জনাইছোঁ স্বাগতম। আজি মই আপোনালোকলৈ লৈ আহিছোঁ পেনকেক ৰেচিপি। এই ৰেচিপিটো মই কেনেদৰে বনালোঁ জানিবলৈ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চাই থাকিব। পোনপ্ৰথমতে এটা কণী ভাঙি ল'লোঁ। এতিয়া ইয়াতে 3 চামুচ চেনি দি দিম। এতিয়া চেনিখিনি ভালদৰে গলি যোৱাকৈ কণীটোৰ সৈতে মিহলি কৰি ল'ম। ইয়াত গুড়ি চেনিও ব্যৱহাৰ কৰিব পাৰিব, গোটা চেনি ল'লে অলপ বেছি সময় ফেটিব লাগিব। ভালদৰে ফেটি লোৱা হৈ গ'ল যদিও মই 4 মিনিটৰ বাবে ঢাকনি লগাই ৰাখি থ'ম। 4 মিনিট হৈ যোৱাৰ পিছত মই ঢাকনি আঁতৰাই ল'লোঁ আৰু 4 চামুচ আটা ইয়াতে এতিয়া দি দিম। আটাৰ সলনি আপোনালোকে ময়দাও ব্যৱহাৰ কৰিব পাৰিব। এতিয়া ইয়াতে 2 চামুচ কৰ্ণফ্ল'ৰ দি দিম। কৰ্ণফ্ল'ৰ নাথাকিলে চাউলৰ গুড়ি 2 চামুচ দি দিব পাৰিব। 1 চিকুট বেকিং চ'ডা দি দিলোঁ আৰু আটাইখিনি ভালদৰে এতিয়া মিহলি কৰি ল'ম। এই ৰেচিপিটো ডাঙৰে ভাল পাব নে নেপাব সেইটো মই ঠিক ক'ব নোৱাৰিম, কিন্তু সৰু ল'ৰা ছোৱালীয়ে যে এই ৰেচিপিটো খাই বহুত ভাল পাব সেইটো কিন্তু মই দৃঢ়তাৰে ক'ব পাৰোঁ। মিহলি কৰি থাকোঁতে এটা কথা গুৰুত্ব দিব লাগিব, যাতে মিশ্ৰণখিনি গোটা বান্ধি নাথাকে। মিশ্ৰণখিনি অলপ বেছি গোটা হৈছে সেয়েহে মই ইয়াতে আমূল তাজা 3 চামুচ দি দিম। গৰুৰ গাখীৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। পুনৰ ভালদৰে মিহলি কৰি ল'ম। এয়া চাওক, মিশ্ৰণখিনি ঠিক এনেকুৱা ধৰণৰ হ'ব লাগিব। এটা সৰু পানীৰ বটল লৈছোঁ আৰু বটলৰ সাঁফৰটোৰ সৌ মাজত এটা বিন্ধা কৰি লৈছোঁ। এয়া দেখিছে নহয়। এতিয়া পেনকেকৰ মিশ্ৰণখিনি বটলটোত এনেদৰে ভৰাই ল'ম। ভৰাই লোৱাৰ পিছত বটলৰ সাঁফৰটো খুব টানকৈ বন্ধ কৰি দিব লাগিব। ল' ফ্লেমত কেৰাহী পাতি দিছোঁ। কেৰাহী গৰম হোৱাত পাতিটোত 1 চামুচ ঘিউ লৈছোঁ আৰু অকণমান ঘিউ এতিয়া কেৰাহীখনত মচি দিম। ঘিউৰ সলনি ৰিফাইনলো ব্যৱহাৰ কৰিব পাৰিব, মাথো পৰিমাণটো কমাই ল'ব। ঘিউ বা তেলৰ পৰিমাণ বেছি হ'লে টিছু পেপাৰ এখনেৰে মচি দিব। বটলৰ সাঁফৰটোত কৰা বিন্ধাটোৰ মাধ্যমেৰে মিশ্ৰণখিনি কেৰাহীখনত এনেদৰে দি গৈছোঁ। যি মন গৈছে মোৰ মই তেনেকৈ আঁকিছোঁ। ছবিত যিসকলে সৰুতে ভাল আছিল আঁকিবলৈ কিন্তু বহুত সুবিধা হ'ব, নহয়নে? মিশ্ৰণখিনি কেৰাহীটোত দিয়াৰ লগে লগে তলটো ধুনীয়া ৰঙচুৱা হৈ আহে, সেয়েহে এখন চাকুৰ সহায়তে হওক বা যেনেদৰে সুবিধা হয় তেনেদৰে লুটিয়াই দিব। আৰু লগে লগে ভিডিঅ'টোত দেখুওৱা ধৰণে মেৰিয়াই দিলে পেনকেক ৰেডি হৈ যাব। এই পেনকেকটো বনাবলৈ খুব বেছি সময়ৰ প্ৰয়োজন নহয়, 1-2 মিনিটৰ ভিতৰতে প্ৰস্তুত হৈ যাব। মাথো গেছৰ ফ্লেম ল' ৰাখিব। এতিয়া এখন প্লেটত পেনকেকটো উঠাই ল'লোঁ। পুনৰ একে পদ্ধতিত অকণমান ঘিউ লগাই লৈছোঁ আৰু মোৰ যি মন যায় জংগ পংগ আঁকি গৈছোঁ। এয়া চাওক, লগে লগে তলটো ৰঙচুৱা হৈ আহিছে আৰু সিজিছে। এইবাৰ মই লুটিয়াই নিদিওঁ, এনেদৰে মেৰিয়াই দিম। তেতিয়া ৰংটো বগা নহয়, ব্ৰাউন হ'ব।
প্রথম পেনকেকটো যেহেতুকে মই বগাকৈ ৰাখিছিলোঁ সেয়েহে মই এইবাৰ ৰঙচুৱাকৈ ৰাখি দিলোঁ। যদি পেনকেকটো বগাকৈ ৰাখিব বিচাৰে তেতিয়াহ'লে লগে লগে লুটিয়াই দিব, তাৰপিছত মেৰিয়াই দিব। আৰু যদি পেনকেকটো ৰঙচুৱাকৈ ৰাখিব বিচাৰে তেতিয়াহ'লে লুটিয়াই নিদিয়াকৈ মেৰিয়াই দিব। এই পেনকেকটো এবাৰ মই বগাকৈ ৰাখিম সেয়েহে লুটিয়াই ললোঁ আৰু মেৰিয়াই দিলোঁ। আজিৰ এই ৰেচিপিটো যদি আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। যিসকলে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা ৰাখিছোঁ তেখেতসকলে যেন ছাবস্ক্ৰাইব কৰে। সকলোৱে সতৰ্ক থাকক, শান্তিৰে থাকক। ধন্যবাদ।